নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দুটো সংবাদ রাজ্য ঠিকা ভিত্তিক শিক্ষকৰ বাবে ভাল খবৰ নিয়মীয়া হল 23,956 গৰাকী ঠিকা ভিত্তিক শিক্ষকৰ চাকৰি সোমবাৰে খানাপাৰাত নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত মুখ্যমন্ত্ৰী ঠিকা ভিত্তিক শিক্ষকক বিতৰণ কৰিব নিযুক্তি পত্ৰ 3 বছৰত 1,24,345টা নিযুক্তিৰ দাবী মুখ্যমন্ত্ৰী লাভ জিহাদক লৈ বঙাইগাঁৱৰ ৰিঙিমাৰীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি এগৰাকী কিশোৰীক এজন যুৱকে ঘৰৰ পৰা টানি নিবলৈ কৰিলে চেষ্টা ৰাইজে কৰাটো কৰিলে যুৱকজনৰ সৈতে আন এক সহযোগী কুটুম মধ্যম সোধাই ৰাইজে আৰক্ষীক গতাই দিলে আলম বুলি জানিব পৰা যুৱকজনক ডিব্ৰুগড়ৰ বগী বিলত অঘটন দুই সন্তানৰ সৈতে মহিলাই দিলে ব্ৰহ্মপুত্ৰৰ জাপ মহিলাগৰাকী মহাৰাষ্ট্ৰৰ বুলি জানিব পৰা গৈছে স্বামীৰ সৈতে হোৱা কাজিয়াৰ পিছতে এই ঘটনা সংঘটিত কৰিলে স্বামী ধেমাজিৰ লিকাবালিত কৰ্মৰত ব্ৰহ্মপুত্ৰৰ জাপ দিয়া মহিলাগৰাকীৰ স্বামী নাগনাথ উদগেৰে এগৰাকী সেনা জোৱান বুলি জনা গৈছে দুদিন পূৰ্বে পত্নীৰ সৈতে কণ্ডল হৈছিল আৰু 5 বছৰ আৰু 7 বছৰীয়া দুটিকৈ সন্তান লৈ নদীত জাপ দিলে মহিলাগৰাকীয়ে 3 যোৰ চেণ্ডেল এটা বেগ আৰু মোবাইল ফোন উদ্ধাৰ হৈছে পাৰত হোৱাটছএপত চৰি বচ্চো বুলি ষ্টেটাছ দি নদীত জাপ দিছিলে মহিলাগৰাকীয়ে ষ্টেটাছত লগাই বগীবিল দলং আৰু ব্ৰহ্মপুত্ৰৰ ফটো আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে স্বামী নাগনাথ উদগেৰক দুদিন পূৰ্বে পত্নীৰ সৈতে কণ্ডল হৈছিল স্বামীৰ হাতীগাঁও হাঁকুচি সংযোগী কনকলতা বৰুৱা পথৰ মিনি ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণক লৈ স্থানীয় ৰাইজে প্ৰতিবাদ কৰিছে 1,29,00,000 টকাৰে পথৰ কাষত স্থাপন কৰা হ'ব মিনি ডাম্পিং গ্ৰাউণ্ড মিনি ডাম্পিং গ্ৰাউণ্ডৰ যি বহল সেয়া হ'ব 8 মিটাৰ মিনি ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণক লৈ শংকিত হৈ পৰিছে অঞ্চলবাসী সেইকাৰণতে সেই স্থানত ডাম্পিং গ্ৰাউণ্ড কোনো কাৰণত নিৰ্মাণ কৰিবলৈ নিদিয়াৰ দিছে হুংকাৰ সোমবাৰে পুৱাই প্ৰতিবাদ সাব্যস্ত কৰিলে কলিয়াবৰৰ ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস চলি থকাৰ মাজতে এইবাৰ অঞ্চলটোত প্ৰৱেশ কৰিছে দুটাকৈ বনৰীয়া মহে কলিয়াবৰৰ নগা পথাৰ এলেকাত মুক্ত বিচৰণ কৰি আছে বনৰীয়া মহ দুটাই যাৰ বাবে এতিয়া তীব্ৰ আতংক আৰু শংকাৰ মাজত দিন পাৰ কৰিবলগীয়া হৈছে শ্ৰমিকসকলে কলিয়াবৰ চাহ বাগিচাৰ সমীপৰ কামাখ্যা গাঁও অঞ্চলত বৰ্তমানেও অৱস্থান কৰি আছে দুটা ঢেকীয়াপতীয়া বাঘে বিগত 5টা দিনত 8টাকৈ পশুধন নিধন কৰিছে বন বিভাগে বাঘ দুটা পিঞ্জৰাবদ্ধ কৰিবলৈ কামাখ্যা গাঁও চিত্ৰনলা বাগিচাৰ মাজত পিঞ্জৰা পাতিছে যদিও আবদ্ধ হোৱা নাই বাঘ চিত্ৰনলা বাগিচাত থকা পুখুৰীৰ পানী খাবলৈ আহে প্ৰায়ে এই বাঘ দুটা পিঞ্জৰা স্থাপনৰ পিছৰে পৰা বাগিচাখনত ভুমুকি মৰাই নাই বাঘ দুটাই শুকুৰবাৰে দুটাকৈ পশুধন নিধন কৰাৰ পিছত বাঘ দুটাই নিজৰ স্থান সলনি কৰাৰো সন্দেহ কৰা হৈছে শোণিতপুৰৰ মিছামাৰীত এগৰাকী উদ্যমী বড়ো যুৱতীয়ে দেখুৱাইছে স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন ব্ৰইলাৰ ফাৰ্ম খুলি লৈ বন্দনা ডাঙ্গিয়াৰী নামৰ যুৱতীগৰাকীয়ে উপাৰ্জনৰ সুন্দৰ বাট মুকলি কৰিছে লগতে আনকো দেখুৱাইছে স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন ওদালগুৰি জিলাৰ প্ৰায় সংখ্যক প্ৰধানমন্ত্ৰীৰ চৰকাৰী আৱাস গৃহ নিৰ্মাণৰ নামতেই চলিছে ব্যাপক দুৰ্নীতি বিটিচিৰ ননৈ চেৰফাং পৰিষদীয় সমষ্টিৰ ভুটীয়া চাং ভি চি ডি চিৰ অন্তৰ্গত 13 নম্বৰ লাইনৰ বহু লোকৰ ঘৰ বিগত 4 বছৰে নিৰ্মাণেই নহল যাৰ বাবে এতিয়া অধৰ নিৰ্মিত এই ঘৰসমূহ হাবি জংঘলেৰে আৱৰি ফুট বাংলালৈ যেন পৰিণত হৈছে ভুটীয়া চাঙত পি এম এ ৱাইৰ এই অৰ্ধনিৰ্মিত ঘৰবোৰ 1,000ৰ পৰা 10,000 টকা পৰ্যন্ত কাৰ্যবাহী সদস্য সঞ্জিত তান্ত্ৰীয়ে কমিশ্যন লোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু এই ক্ষেত্ৰত কনিষ্ঠ অভিযন্তা ভগৱান ডেকাৰ সহযোগ কৰাৰ অভিযোগ স্থানীয় লোকৰ যাৰ বাবে এই ঘৰবোৰ বিগত 4 বছৰে আধৰুৱা হৈ পৰি ৰৈছে জল জীৱন মিছন আঁচনি ৰূপায়ণৰ নামত ঠিকাদাৰ আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিৰুদ্ধে প্ৰবঞ্চনা কৰাৰ অভিযোগ শিৱসাগৰ দৰিকাপাৰ নগাঁও নাওজান গাঁওবাসীৰ জল জীৱন মিছনৰ অধীনত গাঁওখনত পাইপ তথা নল টেপ আদি স্থাপন কৰা 2 বছৰ হ'ল কিন্তু আজিও পানী পোৱা নাই ৰাইজে ধেমাজি চিলাপথাৰৰ মাৰোৱাৰী ব্যৱসায়ীয়ে প্ৰহাৰ কৰিলে প্ৰতিষ্ঠানখনৰ কৰ্মৰত অসমীয়া যুৱকক স্বস্তিক এণ্টাৰপ্ৰাইজ নামৰ এই প্ৰতিষ্ঠানখনক চালক হিচাপে কৰ্মৰত সোণোৱাল উপাধিৰ যুৱকজনক মাৰপিট কৰাৰ লগতে কাণত ধৰি আঁঠু কঢ়াই থলে বৈৰাগত মাৰোৱাৰী ব্যৱসায়ৰ এনে কাণ্ডত ক্ষোভিত হৈ পৰিছে বিভিন্ন দল সংগঠন এই ঘটনাৰ পিছতে সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ উপৰিও কেইবাটাও খিলঞ্জীয়া জাতীয় সংগঠনে প্ৰতিষ্ঠানটোৰ মালিকক জবাবদিহি কৰিলে বহিৰাগত ব্যৱসায়ী অসমীয়াক আক্ৰমণৰ বিৰোধিতাৰে ৰাজপথত আয়াৰ চলাই প্ৰতিবাদ সাব্যস্ত দল সংগঠনৰ খিলঞ্জীয়াক আক্ৰমণ কৰা বহিৰাগত ব্যৱসায়ীক ৰাইজে আঁঠু ৰাইজৰ ওচৰত আঁঠুকাৰী ক্ষমা খোজাৰ দাবী তুলিলে প্ৰতিবাদকাৰীসকলে ডিব্ৰুগড় জিলা পূৰ্ণগতিত চলি আছে ক্ষুদ্ৰ সচিবালয়ৰ কাম কাজ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ সিদ্ধান্ত অনুসৰি ডিব্ৰুগড় জলসম্পদ বিভাগৰ অতিথিশালাকে ক্ষুদ্ৰ সচিবালয় হিচাপে ব্যৱহাৰ কৰা হ'ব 5 ছেপ্টেম্বৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ইমিনি সচিবালয় কৰিব উদ্বোধন ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে মাহৰ 4-5 দিন ডিব্ৰুগড়তে থাকিব বুলি প্ৰকাশ কৰিছে আৰু এই ক্ষুদ্ৰ সচিবালয়তে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যালয় হ'ব উজনি অসমৰ লোকে এতিয়া দিছপুৰৰ পৰিৱৰ্তে ডিব্ৰুগড়তে প্ৰয়োজনীয় কামবোৰ কৰিব পাৰিব আমেৰিকাৰ শিকাগোত প্ৰৱাসী অসমীয়াৰ আৱতৰীয়া বিহু শিকাগোৰ কনচুলেট জেনেৰেল অফ ইণ্ডিয়াৰ দ্বাৰা আয়োজন কৰা কলা উৎসৱত শিকাগোবাসী প্ৰৱাসী অসমীয়াসকলে হুঁচৰি প্ৰদৰ্শন কৰিলে প্ৰতি বছৰে আয়োজন কৰা এই কলা উৎসৱত বৰ লুইত শিকাগো হুঁচৰি দলটিয়ে প্ৰথমবাৰৰ বাবে হুঁচৰি প্ৰদৰ্শন কৰিছে মণিপুৰৰ উগ্ৰপন্থীৰ আক্ৰমণৰ নতুন কৌশল ড্ৰোন ব্যৱহাৰ কৰি মণিপুৰত ভয়ংকৰ আক্ৰমণ উগ্ৰপন্থীৰ মণিপুৰৰ পশ্চিম ইম্ফল উগ্ৰপন্থীৰ আক্ৰমণত ঘটনাৰ তদন্তৰ পিছতে পোহৰলৈ আহিছে কেতবোৰ ভয়ানক তথ্য এই ভয়ংকৰ আক্ৰমণৰ পূৰ্বে ড্ৰোনেৰে অঞ্চলটো পৰ্যবেক্ষণ কৰিছিলে উগ্ৰপন্থীয়ে
স্থানীয় বাসিন্দাই জনোৱা অনুসৰি উগ্ৰপন্থীৰ আক্ৰমণৰ কিছু সময় পূৰ্বে অঞ্চলটোৰ ওপৰেদি দুখনকৈ ড্ৰোন উৰি গৈছিলে প্ৰত্যক্ষ কৰিছিলে ৰাইজে ড্ৰোন দুখন উৰি যোৱাৰ কিছু সময়ৰ পিছতে ভয়ংকৰ বোমা বৰ্ষণ কৰিছিলে কাংপকপি জিলাৰ নখুংজাং গাঁওখনত কোট্ৰুক আৰু কদাংবন্দ অঞ্চলত লক্ষ্য কৰি কৰা হৈছিল ভয়ংকৰ আক্ৰমণ এই ভাৱ আক্ৰমণৰ ঘটনা কুকি উগ্ৰপন্থী জড়িত থকাৰ সন্দেহ কৰিছে মুখ্যমন্ত্ৰী বীৰেন সিঙে উগ্ৰপন্থীয়ে ড্ৰোন ব্যৱহাৰ কৰি কোনো এটা অঞ্চলক টাৰ্গেট কৰি লৈছে বুলি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইতিমধ্যে পশ্চিম ইম্ফলত এতিয়া অধিক কটকটীয়া কৰি তোলা হৈছে গোটেই নিৰাপত্তা ব্যৱস্থা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলী বৃহৎ নিৰাপত্তা ৰক্ষী মোতায়েন উগ্ৰপন্থীৰ এটা ভয়ংকৰ আক্ৰমণত এগৰাকী মহিলাৰ মৃত্যু ঘটিছে আহত হৈছে দুগৰাকী লোক আহতক প্ৰেৰণ কৰা হৈছে চিকিৎসালয়লৈ দুধনৈ চত মাটিয়াত বৃহৎ পৰিমাণৰ চোৰাং শাল গছৰ কুণ্ডাৰ সৈতে অবৈধ কাঠফলা মিল জব্দ কৰা হৈছে কৃষ্ণাই বন বিভাগে অভিযান চলাই জব্দ কৰিলে এটা অবৈধ কাঠফলা মিল লগতে বহু পৰিমাণৰ শাল গছৰ কুণ্ডা জব্দ কৰিছে মূল্য প্ৰায় 80,000 টকাৰ আশে পাশে গেৰগাঁও ৰঙাপাতি গৰু কঢ়িওৱা গাড়ীৰ পৰা ধন দাবী কৰি আৰক্ষীৰ জালত পৰিছে চাৰিজন যুৱক শিৱসাগৰ ৰাজমাহ বজাৰৰ পৰা অহা দুখনকৈ গৰু গাড়ী ৰঙামাটিৰ টোলগেটত ৰখাই ধন দাবী কৰোঁতে ৰাইজৰ ৰোষত পৰিছিলে যুৱকৰ দলটো কৃত্ৰিম বানৰ লগতে বিধ্বস্ত পথেও জলাকলা খুৱাইছে মহানগৰীৰ লোক কৃত্ৰিম বানৰ সমান্তৰালকৈ মহানগৰীৰ বিভিন্ন বাটত এতিয়া দেখা গৈছে ডাঙৰ ডাঙৰ গাঁত পথৰ মাজত থকা এই গাঁতে অসুবিধা পেলাইছে বাহন চালকক লখিমপুৰৰ চৰাইমৰীয়াৰ সমীপৰ বৰবছাত চাঞ্চলকৰ ঘটনা পত্নীক হত্যা কৰি এজন আৰক্ষী কনিষ্টবলে বাছি ল'লে চৰম পন্থা বসন্ত শইকীয়া নামৰ আৰক্ষী জোৱানজনে পুৱা দাৰে খপিয়াই অতি নৃশংসভাৱে হত্যা কৰিছিলে পত্নী হীৰা শইকীয়াক পত্নী হীৰা শইকীয়া হত্যাৰ পিছতেই নিজৰ চৰম পন্থা বাছি লৈছিলে জোৱানজনে পাৰিবাৰিক কণ্ডলৰ ফলতে এনে ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে ধুবুৰী গৌৰীপুৰৰ এখন গাঁৱত ঘটিল জঘন্য কাণ্ড তিনিজনী কণমানী শিশুক এজন 17 বছৰীয়া কিশোৰে ধৰ্ষণ কৰাৰ অভিযোগ সমগ্ৰ ঘটনা মীমাংসাৰ জৰিয়তে গাপ দিবলৈ চেষ্টা কৰাৰ অভিযোগ বাহাৰ আলী বেপাৰী নামৰ এজন মাতব্বৰকো আটক কৰিছে আৰক্ষীয়ে জাতীয় সংগঠনসমূহৰ পিছত এইবাৰ মুখ্যমন্ত্ৰী উজনিবাসী নগাঁৱৰ মিয়াই যোগান ধৰা মাছ নাখাবলৈ জনালে আহ্বান মুখ্যমন্ত্ৰীয়ে ভাষ্যক অপূৰ্ণ সমৰ্থন আগবঢ়াইছে গ্ৰাহকসকলৰ লগতে থলুৱা মৎস্য ব্যৱসায়ীসকলে হাজৰ এতিয়া চলিছে আত্মৰক্ষাৰ খেল কিক বক্সিঙৰ প্ৰশিক্ষণ হাজৰাম দিয়াৰ কমেণ্ট ডেকাৰ নেতৃত্বত প্ৰতিদিনে কিক বক্সিঙৰ প্ৰশিক্ষণ লৈছে কিশোৰ কিশোৰী যুৱক যুৱতীসকলে কেৱল নিজৰ আত্মৰক্ষাৰ বাবেই নহয় খেলৰ জৰিয়তে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো উজ্বলি উঠিছে বহু খেলুৱৈ ক্ষেত্ৰীয় উড়ন সেতুৰ ওপৰত ভয়ংকৰ পথ দুৰ্ঘটনা গুৱাহাটীৰ পৰা নগাঁও অভিমুখী এখন দ্ৰুতবেগী বাহনে ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত খুন্দা মৰাৰ ফলতে সংঘটিত হয় দুৰ্ঘটনাটো এই ভয়ংকৰ দুৰ্ঘটনাত এজন লোকৰ মৃত্যু ঘটাৰ লগতে আন তিনিগৰাকী লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বিয়ালিৰ ৰাংচালিৰ ব্ৰহ্মপুত্ৰৰ পাৰ ঘাটত দুটাকৈ মৃতদেহ উদ্ধাৰ কৰা হৈছে সোমবাৰে পুৱা স্থানীয় লোকে নৈত উটি অহা প্ৰত্যক্ষ কৰিছিলে মৃতদেহ ৰাংচালিৰ জুৰীয়া ঘাট আৰু বেগেটি ঘাটৰ পৃথকে পৃথকে উদ্ধাৰ মৃতদেহ আৰক্ষী উপস্থিত হৈছে গুজৰাটৰ পিছত এইবাৰ তেলেংগানা আৰু অন্ধ্ৰপ্ৰদেশত বানৰ সংহাৰী মূৰ্তি নাৰায়ণপ্ৰকা হৈ থকা বৰষুণৰ ফলতে দুয়োখন ৰাজ্যৰ কেইবাটাও অঞ্চল বুৰ গৈছে পানীৰ প্ৰলয়ংকাৰী বানপানীত এই পৰ্যন্ত মৃত্যুৰ সংখ্যা 20 জনলৈ বাঢ়িছে বানৰ বাবে দক্ষিণ মধ্য ৰেলৱে 140খনকৈ ট্ৰেইনৰ সেৱা বাতিল হৈছে ইপিনে হায়দৰাবাদত নাৰায়ণপ্ৰকা হৈ থকা বৰষুণ আৰু বানপানীৰ বাবে সকলো বিদ্যালয় বন্ধ ৰখাৰ সিদ্ধান্ত চৰকাৰৰ হায়দৰাবাদ চৰকাৰী বেচৰকাৰী কাৰ্যালয় কৰ্মচাৰীসকলকো ঘৰৰ পৰা অফিচৰ কাম কাজ কৰিবলৈ কৰিছে আহ্বান ৰাজ্য চৰকাৰে সোমবাৰে পুৱা বিজয়ৱাড়া বানাক্ৰান্ত অঞ্চলসমূহ পৰিদৰ্শন কৰিলে অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে ৰাবাৰ বোটত উঠি বানত প্লাবিত বিজয়ৱাড়া অঞ্চলত পৰিদৰ্শন কৰাৰ লগতে বানপীড়িতসকলৰ সৈতে কিছু কথা বতৰা পাতি পৰিস্থিতিৰ বুজ ল'লে হায়দৰাবাদৰ হিট এণ্ড ৰাণৰ ঘটনা এখন দ্ৰুতবেগী বাহনে মহতিয়ালে এগৰাকী যুৱতী পথচাৰীক আৰু এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে হায়দৰাবাদ বনশালীপুৰত চিকিৎসাধীন কৰোৱা হৈছে বাহনখনৰ চালকজনক ইতিমধ্যে আটক কৰা হৈছে উত্তৰ প্ৰদেশৰ বাহৰেইচত অব্যাহত আছে ৰাং কুকুৰৰ সন্ত্ৰাস সোমবাৰে পতি নিশা পুনৰ ৰাং কুকুৰৰ চিকাৰৰ বলি হ'ল এটি 3 বছৰীয়া শিশু পূৰ্বে অঞ্চলটোত কেইবাজনো লোকক আক্ৰমণ কৰিছিলে ৰাং কুকুৰে ইতিমধ্যে বন বিভাগে অঞ্চলটোত ৰাং কুকুৰৰ সন্ধান বিচাৰি ড্ৰোন যোগে অভিযান কৰি আছে বাংলাদেশৰ 11খন জিলা বানৰ কবলত পৰিছে বিধ্বংসী বানত এই পৰ্যন্ত 59জন লোকে প্ৰাণ হেৰুৱাইছে লগতে 53 লাখ লোক বানত ক্ষতিগ্ৰস্ত হৈছে বানপীড়িত অঞ্চলসমূহৰ পৰা বানাক্ৰান্তসকলক উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰিছে উদ্ধাৰকাৰী বাহিনীয়ে ইজৰাইলৰ ৰাজপথত হাজাৰ হাজাৰ লোক ওলাই আহি প্ৰতিবাদ কৰিছে হামাছৰে ইজৰাইলৰ চৰকাৰক যুদ্ধবিৰতিৰ দাবী তুলিছে যুদ্ধবিৰতিৰ জৰিয়তে গাজাত বন্দী হৈ থকা ইজৰাইলী পণবন্দীক মুকলি কৰি আনিবলৈ দাবী তুলিছে গাজাত উদ্ধাৰ হৈছে ইতিমধ্যে 6জনকৈ পণবন্দী ভূতালী বৰপেটা সুলভ মূল্যৰ দোকানতো নাই আটা বা নিমখ চাউলৰ বাবে অন্য চাউলৰ বাদে অন্য খাদ্য সামগ্ৰী উপলব্ধ নহয় বৰপেটাৰ সুলভ মূল্যৰ দোকানবোৰত কলৈ গৈছে কেন্দ্ৰৰ যোগান ধৰা কুইণ্টলে কুইণ্টলে আটা সেয়া হৈ পৰিছে ডাঙৰ প্ৰশ্ন নলবাৰীৰ সুলভ মূল্যৰ দোকানতো আটা আহে 3 মাহ বা 6 মাহৰ মূৰে মূৰেহে ৰেচন কাৰ্ড থকা হিতাধিকাৰীয়ে 3-6 মাহৰ মূৰে মূৰে মাত্ৰ 500 গ্ৰামকৈহে আটা লাভ কৰে এনেকৈয়ে চলিছে নলবাৰীৰো সুলভ মূল্যৰ দোকানৰ ব্যৱস্থা
সমাজসৃষ্টিৰ দৌৰত উঠি ভাহি যোৱা ভ্ৰাম্যমান থিয়েটাৰৰ মঞ্চ পুনৰ ভয়ংকৰ অঘটন ঘটিল। আবাহন থিয়েটাৰৰ নাট উপভোগ কৰি থকাৰ সময়তে পতাকা ফুটি আহত হৈছে দুগৰাকী দৰ্শক। অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ মঞ্চত প্ৰৱেশৰ সময়তে ঘটিছিল ঘটনা। থিয়েটাৰত সংঘটিত ইটোৰ পিছত ইটো অঘটনক লৈ নিৰাপত্তাহীনতাত কিন্তু দৰ্শক। করিমগঞ্জত ড্রাগছৰ সৈতে চালক পৰিচয় সৰবৰাহকাৰী করিমগঞ্জৰ সৰগোলা বজাৰত আৰক্ষীৰ ড্রাগছ বিৰোধী অভিযান ভিতৰ সৰবৰাহকাৰীটো সুজান উদ্দিন অভিযানত আৰক্ষীয়ে জব্দ কৰিছে করিমগঞ্জৰ 10,000 নিচাযুক্ত টেবলেটো। গাখীৰৰ নামত বৰবি বিক্ৰী কৰিছে একাংশ বেপাৰীয়ে গাখীৰত পাউডাৰ মিহলাইছে। নিউজ 18ৰ কেমেৰা বন্দী হৈছে বঙাইগাঁৱৰ কাহিবাৰীৰ আইনৰ সমীপতে এটা ভয়ংকৰ দৃশ্য। গাখীৰ বেপাৰী দুষ্কাৰ্যই জনস্বাস্থ্য প্ৰতি মাতিছে তীব্ৰ খাপকি। ডিমৰ শুকান পুখুৰীত দুৰ্ঘটনাত পতিত যুৱকক প্ৰহাৰ কৰিলে আৰক্ষীৰ বাহনৰ সৈতে মুখামুখি সংঘৰ্ষ হৈছিলে। স্কুটি আৰোহী যুৱকজনৰ দুয়োটা পক্ষৰ মাজতে পিছত লাগিছিল হতাহতি। কলিয়াবৰ দবিহাঁত ঢেকীয়াপতীয়া বাঘৰ আতংক বাঘ ধৰিবলৈ বন বিভাগে স্থাপন কৰিছে পিঞ্জোৰা। কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাৰ মাজত পিঞ্জোৰা পাতিছে, নিৰীক্ষণত ৰাখিছে বন ৰজাৰ গতিবিধি। সামগ্ৰীত গাঁওবাসীক পহৰা দিছে এজাক মহিলাই। ড্ৰাগছৰ পৰিভৰ আৰু দুষ্কৃতিকাৰী সন্ত্ৰাসৰ বাবে নিশা হলেই বাগৰৰালি কছাৰী গাঁওক পহৰা দিবলৈ বাধ্য হৈ পৰিছে গাঁওখনৰ এই মহিলাসকল। এটা বছৰতে চাৰিটাকৈ বানে জুৰুলা কৰা কামপুৰত এতিয়া কপিলী নদীৰ খহনীয়াই তীব্ৰ ভাবুকি মাতিছে। খহনীয়া কবলত পৰা ক্ৰমাত ভয়াৱহ হৈ পৰিছে অঞ্চলখিনিৰ পৰিস্থিতি। কামপুৰ ৰহা সংযোগী পথৰ যাতায়াতৰ ব্যৱস্থা একেবাৰে দুৰ্বিষহ হৈ পৰিছে। খৰালিত শুই বহি কটোৱা জলসম্পদ বিভাগে খহনীয়া প্ৰতিৰোধৰ নামত বাৰিষা কেইডালমান বাঁহেৰে খহনীয়া প্ৰতিৰোধৰ চেষ্টা কৰিছিল কিন্তু বানৰ পিছতে বগলাজানত খহনীয়া লৈছে ভয়ানক ৰূপ। মঙলদৈত ড্ৰাগছ বেপাৰীক ধৰি উত্তম মধ্যম ৰাইজৰ ক্ষুব্ধ ৰাইজে লণ্ডভণ্ড কৰিলে ড্ৰাগছ বেপাৰীৰ ঘৰ। মঙলদৈ নিকটৱৰ্তী এক নম্বৰ গেৰিমাৰীত এই ঘটনা। খেলো ইণ্ডিয়াৰ ৰাজ্যিক বিষয়ৰ তৎপৰতাত ৰক্ষা পৰিছে চতুৰ্থ অসম আৰক্ষী বেটেলিয়ান চাউনী থকা শ্বুটিং ৰেঞ্জ। শনিবাৰে স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ চতুৰ্থ অসম বেটেলিয়ানত চাউনী থকা শ্বুটিং ৰেঞ্জত সৃষ্টি হৈছিলে অগ্নিকাণ্ডৰ। কাছাৰত আৰক্ষীৰ জিম্মাৰ পৰা উত্তেজিত লোকে বলপূৰ্বক মোকলাই লৈ গ'ল অভিযুক্ত। কাছাৰৰ কাটিকৰা ভাৰত বাংলাদেশ সীমান্তৰ ৰামতলা বজাৰত এই ঘটনা। আৰক্ষীৰ সন্মুখতে অভিযোগকাৰীকো আক্ৰমণৰ চেষ্টা। উত্তেজিত লোকৰ কাটিকৰা আৰক্ষীৰ চকীত ৰুজু হৈছিলে প্ৰবঞ্চনাৰ গোচৰ। মহানগৰীৰ পৰা বৰা ছাৰ্ভিছত এছ টি এফৰ ড্ৰাগছ বিৰোধী অভিযান। আৰক্ষীৰ জালত ড্ৰাগছৰ সৈতে এটা সৰবৰাহকাৰী এখন স্কুটিত সৰবৰাহ কৰিছিলে ড্ৰাগছ। মৰাণৰ ড্ৰাগছৰ গ্ৰাহত এজন অষ্টম শ্ৰেণীৰ ছাত্ৰ ঘটনাক লৈ মৰাণৰ 2 নম্বৰ সৰুপথাৰ টেঙা দলং গাঁও তীব্ৰ উত্তেজনা। তেজপুৰত ৰাইজৰ ৰোষত ড্ৰাগছ আসক্ত যুৱকজনৰ পৰা উদ্ধাৰ কৰিছে চিৰিঞ্জ এটা। এই ঘটনাৰ সৈতে সংঘটিত ঘটনাক লৈ গোটেই অঞ্চলজুৰি ব্যাপক প্ৰতিক্ৰিয়া। উত্তৰ গুৱাহাটীৰ ভয়ংকৰ কৃত্ৰিম বান ছমাহে পানী ডুব গৈ থকা উত্তৰ গুৱাহাটীৰ একাংশ ঠাই এতিয়া আৰু ভয়াৱহ ৰূপ লৈছে। লংকাত নিশা হোৱা ধাৰাষাৰ বৰষুণৰ ফলতে সৃষ্টি কৃত্ৰিম বানপানী। লংকাৰ 1 নম্বৰ ৱাৰ্ডত সৃষ্টি হোৱা কৃত্ৰিম বানপানীৰ ফলত পানী ডুব গৈছে গৃহস্থৰ সা সামগ্ৰী, ঘৰৰ বিচনা পত্ৰ সকলো। হোজাৰত এজন লোকৰ ৰহস্যজনক মৃত্যুক লৈ চাঞ্চল্য। আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰিছে, মিণ্টু ৰয়ৰ অব্যাহত ৰাখিছে তদন্ত। নগাঁও মৰিগাঁও সংযোগী গড়কাপ্তানি পথৰ কৰোৱা বাহিত ভয়ংকৰ পথ দুৰ্ঘটনা। কাষত ৰৈ থকা পথৰ এখন নম্বৰ প্লেট বিহীন বাহন বাঁহভৰ্তি ট্ৰেক্টৰত খুন্দা তীব্ৰ বিকী স্কুটি আৰোহীয়ে। কিলাৰ হাইৱেত পৰিণত দৰঙৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। দুটা দিনত ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত 7টা দুৰ্ঘটনা, মৃত্যু খাব দিছে 5 গৰাকী মহিলাই। নগাঁৱৰ জাজৰী আৰক্ষী থানাৰ পৰা হেণ্ডকাফৰ সৈতে পলাল চোৰ মিৰাজুল ইছলাম নামৰ চোৰটোক ৰাইজে হাতলোতে ধৰি আৰক্ষীক চমজাই দিছিলে। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালকৈ বাইপাছ পথসমূহৰ অৱস্থা তথৈবচ হৈ পৰিছে। তিনিচুকীয়াৰ পৰা ডুমডুমা সংযোগী বাইপাছৰ দুৰৱস্থা প্ৰকাণ্ড প্ৰকাণ্ড গা। তেজপুৰত ৰাইজৰ ওখ দুটাকৈ চাইকেল চোৰ, তৃতীয় চোৰ দুটা ৰাহুল আমিন আৰু প্ৰলয় পাল এখন হাৰ্ডৱেৰ দোকানত সন্মুখৰ পৰা পুৱা চাইকেল লৈ উঠা হৈছিলে চোৰ দুটা। মুছলপুৰত বাক্সা জিলা আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী। জনজাতিকৰণক লৈ পুনৰ সৰব হৈ পৰিছে ছাত্ৰ সন্থা। শীঘ্ৰে জনজাতিকৰণ নকৰিলে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰখাৰ হুংকাৰ আদিবাসী ছাত্ৰ সন্থাৰ। 2026ৰ বিধানসভা নিৰ্বাচন বিজেপি গোচি প্ৰত্যুত্তৰ দিয়া হ'ব বুলি দিছে হুংকাৰ। হোজাৰ বিষ্ণুপল্লী অঞ্চলত তীব্ৰ উত্তেজনা। এটা ভাৰতীয় পৰিয়ালৰ সংঘাতক লৈ উত্তেজনা আৰু পৰিয়ালটোত হঠাতে আৱিৰ্ভাৱ ঘটা এগৰাকী ৰহস্যময় মহিলাক লৈ ক্ষুব্ধ হৈ পৰিল ৰাইজ। কৰ্মসন্ধানত বহিৰাজ্যলৈ গৈ সন্ধানহীন টিংখাং সমষ্টিৰ ৰৌগুৰি কপহুৱা গাঁৱৰ এজন যুৱক। সন্ধানহীন যুৱকজন জুন গগৈ। দেওবাৰ দিনত শেষবাৰৰ বাবে জুন গগৈৰ সৈতে ফোন কলত যোগাযোগ হৈছিলে। তেওঁ ৰেলত গৈ থাকোঁতে কাজিয়া হোৱাৰ কথা অৱগত কৰিছিল। সোমবাৰে দুপৰীয়াৰ ভাগত এজনৰ সৈতে যোগাযোগ হৈছিলে যদিও জুন গগৈৰ সৈতে কথা হোৱা নাছিল পৰিয়ালৰ। উৰিষ্যাৰ ৰেলপথত জুন গগৈৰ বেগটো উদ্ধাৰ কৰিছিলে। কৰ্মসূত্ৰে নাগালেণ্ডলৈ যোৱা মেৰাপানীৰ এজন লোক সন্ধানী হোৱা ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে। ৰাতুল কছাৰীৰ লোকজন মেৰাপানীৰ বিজয়পুৰৰ ৰাতুল কছাৰীয়ে স্থানীয় এজন বন্ধুৰ সৈতে নাগালেণ্ডৰ বাগটিত এখন চাহ বাগিচাত কাম কৰি আছিল। 28 আগষ্টত দুই বন্ধুৱে কাম সামৰি বন্ধুৰ সৈতে আছিল ৰাতুল কছাৰী। বন্ধুৱে পৰিয়ালক দিছিল ৰাতুলৰ সন্ধানী হোৱাৰ খবৰ।
গোৱালপাৰা জাকে জাকে জব্দ চোৰাং কৰি নিয়া গৰু গোৱালপাৰা জিলাৰ মাকৰিত ৰাইজে জব্দ কৰিছে 1200টাকৈ গৰু ডুমডুমাত চোৰাং কাট প্ৰতি বাহন জব্দ ডুমডুমাৰ হাততৰ সভা ৰাষ্ট্ৰ ঘাইপথত ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে গাড়ীখন জব্দ কৰিলে কটাই দিলে আৰক্ষী তৃণমূল কংগ্ৰেছ ত্যাগ কৰিলে ৰিপুণ বৰাই তৃণমূল কংগ্ৰেছৰ অসমৰ সভাপতিৰ দায়িত্বত আছিল ৰিপুণ বৰা দীৰ্ঘদিনে চৰ্চাত আছিল ৰিপুণ বৰাৰ টি এম চি ত্যাগৰ কথা শীঘ্ৰে যোগদান কৰিব পাৰে কংগ্ৰেছত মোৰ বৰগোহাঁইক মিছলি আখ্যা দিছে কংগ্ৰেছে শিৱসাগৰ ৰাজীৱ ভৱনত জিলা কংগ্ৰেছৰ সংবাদমেল সম্বোধন বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই বিজেপিৰ জিলা সভাপতি ময়ূৰ বৰগোহাঁইৰ বিৰুদ্ধে উত্থাপন কৰা অভিযোগ খণ্ডন কৰিছে শিৱসাগৰ জিলা কংগ্ৰেছে মাজুলীত কংগ্ৰেছৰ বিৰুদ্ধে প্ৰতিবাদত নামিল বিজেপি বিধায়ক ভুৱন কামৰ নেতৃত্বত প্ৰতিবাদত নামিছে বিজেপি কৰ্মী কংগ্ৰেছৰ খিলঞ্চীয়া বিৰোধী আখ্যা দিছে বিজেপিৰ সভাপতিয়ে কংগ্ৰেছ দলে বিয়াৰ ৰাজনীতি কৰে পমুৱাৰ ৰাজনীতি কৰে বুলি কটাক্ষ কৰিছে ভৱেশ কলিতাই দুৰ্নীতি বিৰোধী শ্লোগান দি বি টি আৰ ক্ষমতাৰ বাগজুৰি হাতত লোৱা প্ৰমোদ বৰুৱাৰ চৰকাৰৰ বিৰুদ্ধে এতিয়া উঠিছে এটাৰ পিছত আনটোকৈ দুৰ্নীতিৰ অভিযোগ প্ৰায় প্ৰতিটো বিভাগতে দুৰ্নীতিৰ অভিযোগ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব কংগ্ৰেছ নেত্ৰী মীৰা বৰ ঠাকুৰ মুখ্যমন্ত্ৰী জেহাদী আখ্যা দিছে মুখ্যমন্ত্ৰী অসমখনক অশান্ত কৰিবলৈ হিন্দু মুছলমানৰ ৰাজনীতি কৰাৰ অভিযোগ ষোল্ল দিনে বন্ধ ডিমাপুৰ কহিমা সংযোগী পথ নাগালেণ্ডত হোৱা ভূমিস্খলনৰ বাবে সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছিলে পথছোৱা বৰ্তমান বিকল্প পথ হিচাপে মেৰাপানী হৈ নাগালেণ্ডত প্ৰৱেশ কৰিছে বাহনবোৰে মধ্য প্ৰদেশত চুৰি কৰা কেইবাখনো বাইক জব্দ কৰা হৈছে আৰু লগতে 12 কোটি টকাৰ আইফোন এখন ট্ৰাকৰ পৰা চুৰি হৈছে কোটি কোটি টকাৰ আইফোনখিনি ধৰ্মনগৰ কদমতলা চন্দ্ৰকলা টাউন হলত কদমতলা পঞ্চায়ত সমিতিৰ নৱনিৰ্বাচিত সদস্যসকলৰ শপতগ্ৰহণ অনুষ্ঠান সমিতিৰ 15খন আসনৰ ভিতৰত 13গৰাকী নৱনিৰ্বাচিত সদস্যই শপত ল'লে নগাঁৱৰ সফল সামৰণি পৰিলে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় মধ্যকালীন অধিৱেশনৰ অধিৱেশনৰ অন্ত সংগঠনটোৰ নেতৃত্ব গ্ৰহণ কৰিলে কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰস্তাৱ পাৰ্টীৰ সেনা বাহিনীৰ পৰা অৱসৰ গ্ৰহণ কৰা সুবেদাৰ বিমল পেগুক গাঁওবাসীৰ বিপুল আদৰণি বোকাখাত আমটেঙা বালিচানত ধুলে ডকৰে আদৰণি জনালে দক্ষিণ কামৰূপত দুদণ্ড ছাত্ৰ সন্ত্ৰাস কৰিছে নম্বৰ প্লেটবিহীন এখন গাড়ীত প্ৰায় 5জনকৈ ছাত্ৰই সৃষ্টি কৰিলে আতংকৰ বানত মৃত্যু হোৱা লোকৰ পৰিয়ালৰ কাষত মন্ত্ৰী যোগেন মোহন মন্ত্ৰীজনে খবৰ ল'লে মাহমৰা সমষ্টিবাসীৰ বানত মৃত্যু হোৱা দুগৰাকী লোকৰ পৰিয়ালক আৰ্থিক সাহায্য প্ৰদান কৰিছে মৰিয়নীত নতুন শিক্ষা নীতি সম্পৰ্কীয় আলোচনা চক্ৰ সম্পন্ন হ'ল চেলেংহাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰেক্ষাগৃহত এই আলোচনা চক্ৰ অনুষ্ঠিত হ'ল অসম বিধানসভাত হোৱা 29 আগষ্টত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অষ্টম অনুসূচীভুক্ত চান্তালী ভাষা বিদ্যালয়ৰ প্ৰাক প্ৰাথমিক পৰ্যায়ত মাধ্যম হিচাপে ব্যৱহাৰ কৰা ঘোষণা ক্ষমা কৰিব মাধ্যম হিচাপে ঘোষণা কৰা কাৰ্যত আদৰণি জনাইছে তামোলপুৰ জিলা চেংগেল অভিযানে চৰকাৰী আঁচনিয়ে স্পৰ্শ কৰা নাই কলা এগাৰ এটা দৰিদ্ৰ পৰিয়ালক ঘাট প্ৰতিঘাটৰ মাজেৰে দৈনন্দিন জীৱন পাৰ কৰিছে পৰিয়ালটি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট নাজিৰা কণমানী ডাৰ্বিক ডি বৰাৰ 5 বছৰীয়া ডাৰ্বিক ডি বৰাই ভাৰতৰ সকলো ৰাজ্যৰ নাম ৰাজ্যসমূহৰ ৰাজধানী সলসলীয়াকৈ ক'ব পাৰে দক্ষিণ কামৰূপৰ ছাত্ৰ সন্থাৰ উদ্যোগত অভিনন্দন অনুষ্ঠান ছাত্ৰ সন্থাৰ অন্তৰ্গত বিদ্যালয়সমূহৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ মেধাৱী শিক্ষাৰ্থীসকলক সম্বৰ্ধনা হাজো পিতল শিল্পক অতি কষ্টৰে জীয়াই ৰাখিছে মাধৱ মন্দিৰ সমীপৱৰ্তী মুছলিম পত্ৰী অতি দৰিদ্ৰ মৰুৱা শিল্পীসকলে কেইবা শতিকা পুৰণি এই শিল্পটোৰ বাবে এতিয়া অসম চৰকাৰৰ অসম বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ পৰিষদ চমুকৈ এছটেকে জিআই টেগ দিয়াৰ বাবে আগবাঢ়ি আহিছে তিনিচুকীয়া ফিলৌবাৰী আমগুৰি গাঁৱত গোৰ্খা মহিলাসকলৰ হৰিতালিকা তীজ উৎসৱ উদযাপন কৰা হৈছে উখল মাখল পৰিৱেশ হোজাইত গোৰ্খা সম্প্ৰদায়ৰ তীজ মহোৎসৱ উদযাপন অসম সাহিত্য সভা ভৱনত অসম গোৰ্খা সন্মিলন হোজাই জিলা সমিতিৰ উদ্যোগত পালন কৰা হৈছে আগৰতলাত উদ্ধাৰ বিৰল প্ৰজাতিৰ প্ৰাণী পুৱা আগৰতলা থানাত আৰক্ষীয়ে উদ্ধাৰ কৰিলে বিৰল প্ৰজাতিৰ প্ৰাণীটো শৰীৰচৰ্চাৰ প্ৰতি আগ্ৰহ বাঢ়িছে গ্ৰামাঞ্চলবাসীৰ কামৰূপৰ দদৰাত মুকলি হৈছে এটা অত্যাধুনিক শৰীৰ চৰ্চা কেন্দ্ৰ ইয়ালিৰ ভীমডঙাত হাতী পোৱালি উদ্ধাৰ জাকৰ পৰা বিচ্ছিন্ন হৈছিল হাতী পোৱালিটো উদ্ধাৰ হোৱা হাতী পোৱালিটোৰ বয়স অনুমানিক 3 মাহ হ'ব বাহাদুৰ চাৰিআলিত গ্ৰন্থ উন্মোচনী সভা বিশিষ্ট বুদ্ধিজীৱী মদন ডেকাৰ অভিনন্দন গ্ৰন্থ আলোক সন্ধানী উন্মোচন কৰা হৈছে ইয়াৰ সৈতে বিদায় ল'ম নমস্কাৰ